নাজানো কি এয়া যৌৱনৰ পাগলামি নে এয়াই ভাল পোৱা কথাবোৰচোন ভাবিলে ভাবিয়েই থাকিবলৈ মন যায় সপোনবোৰ এটা এটাকৈ গুঠি মালা বনাই দিব মন যায় ভাল পোৱাবোৰ ক্ৰমাৎ বাঢ়ি গৈছে হৃদয় অধৈৰ্য হৈ পৰিছে মনটো অস্থিৰ হৈ পৰিছে প্ৰাণ চঞ্চল হৈ উৰা মাৰিব খুজিছে হয়তো কথাবোৰ এনেকৈ আৰম্ভ হয় সকলো ৰঙীন হৈ পৰে পৃথিৱীয়ে সাৱটি লয় বতাহে মোৰ সৈতে নাচিবলৈ লয় আকাশে গান গাবলৈ লয় এনেকুৱা লাগে যেন ৰঙীন পৃথিৱী এখনে মোৰ বাবে বাট চাই আছে প্ৰথম প্ৰেমৰ ৰহন চাগে এনেকুৱাই তেওঁ ওচৰত নাথাকে কিন্তু অনুভৱৰ টোপোলাটি ভৰি থাকে আজিকালি নিশাবোৰ উজাগৰে কটাই ভাল লাগে তুমি লগা বৰষুণ জাক দেখোন জোৰেৰে আহে প্ৰবল হৈ উঠে অনুভৱবোৰ হেডফোনত জুবিনদাৰ মন যায় আৰু ভাৱনাত তোমাৰ ক'লা পৰা দুচকু হেই তুমি বাৰু চশমা পিন্ধা নেকি নে মাছ নিশালৈকে উজাগৰে কটোৱা ঠিক মোৰ দৰেই নে চিগাৰেট খোৱা বহু কথা কৈ যায় তোমাৰ ক'লা পৰা চকু জুৰিয়ে নাই অন্য ছোৱালীৰ দৰে মই তোমাক বাধা নিদিওঁ তুমি সদায় তুমিয়ে হৈ থাকা তুমি যেনেকুৱা হৈ আছা তেনেকৈ থাকা আজিকালি তোমাৰ প্ৰফাইলত ভুমুকিয়াই থকাটো মোৰ এটা অভ্যাস হৈ পৰিছে হোৱাটছএপত মেছেজটো এনেই কৰাই নহয় কিন্তু লাষ্ট চিনবোৰ বাৰে বাৰে চাই থকাৰ মজাই বেলেগ হৈ গৈছে তুমি বাৰু কি ভাল পোৱা কুছ কুছ হোতা হে শ্বাহৰুখ খান নে ধোনীৰ বেটিং সেউজীয়া ভাল পোৱা নে ৰঙা ভাল পোৱা তোমাক জানিবলৈ মোৰ এতিয়াও বহুত বাকী অথচ পঢ়িব চেষ্টা কৰিছোঁ মন প্ৰাণ ঢালি তোমাক কেনেকৈ বুজাওঁ যে এতিয়া তুমি বিনে হাহাকাৰ মনটোৱে ধাৰাসাৰ তোমাৰ কথা কৈ মনত পেলাই থাকে তোমাক অনলাইন দেখিলে ভাববোৰ গধুৰ হ'ব ধৰে অপেক্ষাৰ ৰছীডাল ছিগি যাওঁ হৈ পৰে কৈয়ে দিওঁ নেকি বুলি ভাবিও ৰৈ যাওঁ বহু অভিমান কৰি যুঁজি থাকোঁ প্ৰত্যেক দিনাই মন আৰু মগজুৰ সৈতে প্ৰেম হয়তো এনেকুৱাই আৱৰণ খুলি হৃদয় জোৰাই হৃদয়ে ঠিকেই কৈছিল তুমিও নিভাঁজ মনৰ গৰাকী আউল লাগি যোৱা কথাবোৰ মোৰ প্ৰথম প্ৰেমৰ চানেকি আধৰুৱা কৰি এৰি দিবা নেকি মোৰ একপক্ষীয় প্ৰেম কাহিনী